Hello viewers, welcome to our channel History Facebook. Knowledge comes to your home. Hello students, this is Shahrukh from Gwalpar College. মই এজন ইতিহাস বিভাগৰ শিক্ষক হয়, হিষ্ট্ৰি টিচাৰ। তোমালোকে সকলোৱে জানা যি কি নহওক অসম ইলেকশ্যন তাৰপিছত তোমাৰ অসমৰ বিভিন্ন ধৰণৰ ৰাজনৈতিক আৰু চৰকাৰৰ বিভিন্ন সিদ্ধান্তৰ বাবে যিহেতু আমাৰ শৈক্ষিক পৰিৱেশটোত ব্যাঘাত জন্মিছে, লগতে গোৱালপাৰা কলেজৰ ছাত্ৰ ছাত্ৰীসকলক বহুত দিনৰ পৰা ক্লাছত আহিব পৰা নাই, সন্মুখত আমাৰ বহাগ বিহু আছে, তাৰ পিছে পিছে যিহেতু আমাৰ ফাইনেল এক্সাম আছে, তো গতিকে মই যেটা সিদ্ধান্ত কৰিলোঁ যে মই অনলাইন কিছু ক্লাছ কৰিম আৰু অনলাইন ক্লাছৰ বাবে মই এটা এপছ ডাউনলোড কৰিছোঁ, সেইটো হ'ল teachmint আৰু teachmint ইজ ওৱান অফ দ্য মোষ্ট ট্ৰেণ্ডিং এপ ইন অল অভাৰ দ্য ইণ্ডিয়া। তেওঁলোকে খুব ধুনীয়া প্লেটফৰ্ম এটা তৈয়াৰ কৰি লৈছে আমাৰ বাবে বা ছাত্ৰ ছাত্ৰীৰ বাবে। ইটছ ভেৰি হেল্পফুল টু আছ আৰু সেইটোৰ কাৰণে মই আজি হোৱাটছএপত মই গ্ৰুপ ক্ৰিয়েট কৰি পেলাই ক্লাছৰুম ক্ৰিয়েট কৰি পেলাই মই তোমালোকক এটা লিংক শ্বেয়াৰ কৰিছোঁ। কাইণ্ডলি তোমালোকে সেই লিংকটো ডাউনলোড কৰি সেই এপছটো ডাউনলোড কৰি মোৰ ক্লাছৰুমত জইন হোৱা আৰু জইন হৈ পেলাই মই সেইমতে সেই অনুযায়ী প্ৰতিদিনে সময় শিডিউল টাইমিং সেইটো মই মিলাই তোমালোকক ক্লাছৰ মেছেজটো দিম আৰু সেইমতে তোমালোকে ক্লাছটো এটেণ্ড কৰিবা আৰু এটেণ্ড কৰিলে আশা কৰিম যে আমি আগন্তুক আহিবলগীয়া যিটো ফাইনেল এক্সাম আছে, যেনে HS ফাৰ্ষ্ট ইয়াৰ হওক বা HS ছেকেণ্ড ইয়াৰ হওক বা আমাৰ BA ফাৰ্ষ্ট ছেম, থাৰ্ড ছেম এণ্ড ফিফ্থ ছেমে হওক, সকলোৰে বাবে মই স্পেচিয়েল কিছুমান ক্লাছ কৰাম বুলি ভাবিছোঁ। যিবিলাক ডাউটছ আছে ছাত্ৰ ছাত্ৰীৰ, বিশেষকৈ কিছুমান টপিকছৰ ওপৰত, তেওঁলোকে যাতে মোৰ হোৱাটছএপত ডাইৰেক্টলি টপিকটো ইনবক্স কৰে, যাতে মই সেইটোৰ ওপৰত প্ৰিপেয়াৰেশ্যন লৈ পেলাই মই তোমালোকক ধুনীয়া এটা ক্লাছ দিব পাৰোঁ। চ' সেইবাবে মই আজি এই সিদ্ধান্তটো ল'লোঁ। আশা কৰিম সকলোৱে এপছটো ডাউনলোড কৰি মোৰ ক্লাছৰুমত জইন হ'বা আৰু জইন হোৱাৰ সময়ত স্পেচিয়েলি তাতে এটা ক্লাছৰুম ID আছে, সেই IDটো তোমালোকে ইনপুট কৰিবা আৰু ইফালে মই একচেপ্ট কৰিম আৰু লগে লগে তুমি ক্লাছৰুমত জইন হৈ যাবা। ইয়াৰ উপৰিও যিহেতু এপছটো প্ৰফেশ্যনেল হয়, তো গতিকে মাহিলী কিবা এটা অলপ পৰিমাণৰ খুবেই কম, যেনে এইটো 100 টকা হ'ব পাৰে বা 200 টকা হ'ব পাৰে পাৰ মান্থ এটা পে'মেণ্ট কৰিব লাগিব তোমালোকে, যিটো এপছৰ টাৰ্মছ এণ্ড কণ্ডিশ্যন সেই অনুযায়ী, আৰু সেইটো যদি তোমালোকে কৰা তেনেহ'লে তোমালোকে ৰেগুলাৰ ক্লাছেছ পাই থাকিবা। ইটছ এ গুড অনলাইন প্লেটফৰ্ম ফৰ আছ আৰু সেইটো কৰি পেলাই মই ভাবিছোঁ বন্ধ থকা দিনসমূহতো আমি সম্পূৰ্ণ ধুনীয়া এটা ক্লাছ কৰিব পাৰিম। আৰু মই দেখিছোঁ বহুত ষ্টাডি কৰাৰ পাছত গম পাইছোঁ জুম এপছ বা গুগল মিট বা আৰু অন্যান্য যিবিলাক অনলাইন এপছ আছে তাতকৈ teachmint বহুত বেছি ভাল হয়, বহুত ধুনীয়া হয়, এক্সপ্লেনেটৰী হয়। ইয়াতে তুমি নোটছ পাই যাবা, ইয়াতে তুমি ইমেজেছ পাই যাবা, ইয়াতে তুমি ভিডিঅ'ছবিলাক পাই যাবা। আৰু যদি কোনোবা ছাত্ৰ ছাত্ৰীয়ে সেইটো সময়ছোৱাত যদি ক্লাছটো এটেণ্ড কৰিব নোৱাৰে, বিশেষ কিবা অসুবিধাৰ বাবে, শাৰীৰিক বা মানসিক বা ঘৰুৱা বিভিন্ন সমস্যাৰ বাবে, তাৰ কাৰণে তোমালোকে ক্লাছৰুমত গৈ পেলাই তুমি ৰেকৰ্ডিং মোডটো অন কৰিব পাৰা আৰু মোৰে সেই ক্লাছটো পৰৱৰ্তী সময়ত যেতিয়া তোমাৰ সুবিধা হয়, সুযোগ হয়, তেতিয়া তুমি সেইটো ৰেকৰ্ডিং ক্লাছটো তুমি চাই ল'ব পাৰা। ইট উইল মোৰ বেনিফিটেড টু ইউ ডেট ইউ উইল গেট আ গুড মাৰ্কছ, ইউ উইল গেট বেটাৰ আণ্ডাৰষ্টেণ্ড এবাউট দ্য টপিক। স্পেচিয়েলি আমাৰ হিষ্ট্ৰীৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে বহুত বেছি লেক্স হৈ আছে। তো যি কি নহওক সেইটোৰ বাবে মই আজি এইটো সিদ্ধান্ত গ্ৰহণ কৰিলোঁ। তো ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ জনাম যে তোমালোকে এপছটো ডাউনলোড কৰি ইমিডিয়েট উইদিন এ শ্বৰ্ট টাইম জইন দ্য ক্লাছ ফৰ বেটাৰ ইম্প্ৰুভমেণ্ট অফ ইয়ৰ success for your final exam. So thank you to all, and thank you for joining with me. Thank you.